বন্দনার ভাতৃৰ মন্তব্য আহিছে যে 2012 চনৰ পৰাই বন্দনার ভাতৃৰ সৈতে কোনো সম্পৰ্ক নাছিল, কোনো ধৰণৰ সম্পৰ্ক নিজৰ বায়েকৰ সৈতে ভাতৃৰ নাছিল বুলি, বিগত 10 বছৰে কোনো ধৰণৰ সম্পৰ্ক নাছিল বুলি স্পষ্টতাৰে মন্তব্য কৰিছে বন্দনার ভাতৃয়ে। গুৱাহাটীৰ এই ডাবল মাৰ্ডাৰৰ সকলোতকৈ শেহতীয়া আপডেট এই মুহূৰ্তত আমি আপোনালোকক দিছোঁ। বন্দনার ভাতৃৰ বিস্ফোৰক মন্তব্য যে 2012 চনৰ পৰা বিগত 10 বছৰ কোনো সম্পৰ্ক নাছিল বন্দনার সৈতে। ডাঙৰ খবৰ, বিগ ব্ৰেকিং এই মুহূৰ্তত ভাতৃৰ বিস্ফোৰক মন্তব্য আহিছে, 2012 চনৰ পৰা বন্দনার সৈতে কোনো সম্পৰ্ক নাছিল, বিগত 10 বছৰত কোনো ধৰণৰ সম্পৰ্ক নাছিল বুলি মন্তব্য কৰিছে। মাক দেউতাক ভাতৃৰ কথা নুশুনিছিল, সেইকাৰণে ঘৰৰ মানুহে গ্ৰহণ কৰা নাছিল বন্দনাক, এয়া মন্তব্য ভাতৃৰ ফালৰ পৰা আহিছে। পিতৃ মাতৃৰ সৈতে সম্পৰ্ক আছে বন্দনার, কিন্তু ভাতৃৰ সৈতে কোনো সম্পৰ্ক নাছিলে, এই মন্তব্য ভাতৃয়ে কৰিছে। পিতৃ মাতৃৰ সৈতে সম্পৰ্ক আছিল, ভাতৃয়ে 2012 চনৰ পৰাই দেখা নাছিল হত্যাকাৰী বন্দনা কলিতাক, এয়া বিস্ফোৰক মন্তব্য আহিছে বন্দনাৰ ভাতৃৰ। ডাঙৰ খবৰ এই মুহূৰ্তত বন্দনাৰ সন্দৰ্ভত ভাতৃৰ বিস্ফোৰক মন্তব্য আহিছে, বিস্ফোৰক মন্তব্য যে 2012 চনৰ পৰা কোনো সম্পৰ্ক নাছিল, মাক দেউতাকৰ সৈতে আছিল কিন্তু নিজৰ ভায়েকৰ সৈতে কোনো সম্পৰ্ক নাছিল, কাৰণ তেওঁ কাৰো কথাই নুশুনিছিল বুলি, বন্দনাই কাৰো কথাই নুশুনিছিল বুলি মন্তব্য কৰিছে ভাতৃয়ে। মাক দেউতাক ভাতৃৰ কথা নুশুনি ল'ৰাজনৰ সৈতে বিয়াত বহিছিল বন্দনা কলিতা, এই কথাও কৈছে যে তেওঁ যিখন বিয়া পাতিছিল সেইখন ঘৰৰ অমান্তিত বিয়া পাতিছিল, সেইকাৰণে ঘৰৰ মানুহে গ্ৰহণ কৰা নাছিল বন্দনাক। যি বিয়াত বিবাহ পাশত আবদ্ধ হৈছিল, সেই বিবাহ পাশত আবদ্ধ হোৱা বা সেই বিয়া কৰা ঘটনাত বন্দনাৰ পৰিয়ালৰ সন্মতি নাছিল বুলি মন্তব্য কৰিছে ভাতৃয়ে। কাৰো কথা শুনা নাছিল আৰু ঘৰৰ অমান্তিত এই বিয়াত বহিছিল বন্দনা, আৰু সেইবাবে বন্দনাৰ সৈতে কোনো সম্পৰ্ক নাছিল। অৱশ্যে পিতৃ মাতৃৰ সৈতে আছিল বন্দনাৰ সম্পৰ্ক, এয়া ভাতৃৰ বিস্ফোৰক মন্তব্য আহিছে। টাইম এইটোৰ আগতে মন্তব্য কৰিছে ভাতৃয়ে। গুৱাহাটীৰ ডাবল মাৰ্ডাৰৰ যি ঘটনা সংঘটিত হ'ল, যি বন্দনা কলিতাই যি মাৰ্ডাৰ সংঘটিত কৰিলে, যি হত্যাকাণ্ড সংঘটিত কৰিলে, সেই হত্যাকাণ্ডক লৈ এই মুহূৰ্তত ডাঙৰ খবৰ আহিছে ভাতৃৰ বিস্ফোৰক স্বীকাৰোক্তি যে ঘৰৰ সৈতে সম্পৰ্ক ভাল নাছিল, পিতৃ মাতৃ ভাতৃৰ অমান্তিত এই বিয়াত বহিছিল বন্দনা আৰু সেইবাবে সম্পৰ্ক নাছিল, অৱশ্যে মাক দেউতাকৰ লগত সম্পৰ্ক আছিল বুলি ক'লে, মন্তব্য আগবঢ়াইছে কি ক'লে। নিউজত দেখি মই খবৰ লৈছোঁ দেউতামাৰ পৰা, বিশেষ মই একো নাজানো যিহেতুকে আপোনাৰ 2012 চনৰ পৰা মই তাইৰ লগত কোনো ৰিলেশ্যন নাই, যিহেতুকে তাই ধৰি লওক আমাৰ ঘৰৰ লগত মা দেউতাৰ কথা নুশুনি বা মোৰ কথা নুশুনি ল'ৰাজনৰ লগত বিয়া হৈছে, তো তাৰ কাৰণে মই একচেপ্ট কৰিব পৰা নাই। গতিকে 2012 চনৰ লগত তাইৰ লগত মোৰ কোনো ধৰণৰ ৰিলেশ্যন নাই, মা দেউতাও যিহেতুকে মোৰ লগত ইয়াত নাথাকে বৰ্তমান, বেলেগকৈ থাকে, তো মা দেউতাৰ লগত তাইৰ ৰিলেশ্যন আছে বা কথা বতৰা আহে বা অহা যোৱা হয়, মোৰ ইয়াতে তাই নাহেও বা মই দেখাও নাই, মোৰ অজ্ঞাতে যদি আহে মই গম নাপাওঁ। আপোনাৰ কি লাগে? মোৰ ভণ্টি আছিলে, এতিয়া ছাৰ মই 2012 চনত মই কৰ্মসূত্ৰে মই ঘৰৰ পৰা মানে বাহিৰত আছিলোঁ, তো 2015 মোৰ বিয়া হৈছে, তো বিয়াৰ আগে আগে মই ঘৰত আহিছোঁ, এনে গম পাওঁ 2012ৰ পৰা 2015ৰ ভিতৰতে বিয়া হৈছে। নিউজত দেখি মই খবৰ লৈছোঁ দেউতামাৰ পৰা, বিশেষ মই একো নাজানো যিহেতুকে আপোনাৰ 2012 চনৰ পৰা মই তাইৰ লগত কোনো ৰিলেশ্যন নাই, যিহেতুকে তাই ধৰি লওক আমাৰ ঘৰৰ লগত মা দেউতাৰ কথা নুশুনি বা মোৰ কথা নুশুনি ল'ৰাজনৰ লগত বিয়া হৈছে, তো তাৰ কাৰণে মই একচেপ্ট কৰিব পৰা নাই। গতিকে 2012 চনৰ লগত তাইৰ লগত মোৰ কোনো ধৰণৰ ৰিলেশ্যন নাই, মা দেউতাও যিহেতুকে মোৰ লগত ইয়াত নাথাকে বৰ্তমান, বেলেগকৈ থাকে, তো মা দেউতাৰ লগত তাইৰ ৰিলেশ্যন আছে বা কথা বতৰা আহে বা অহা যোৱা হয়, মোৰ ইয়াতে তাই নাহেও বা মই দেখাও নাই, মোৰ অজ্ঞাতে যদি আহে মই গম নাপাওঁ। আপোনাৰ কি লাগে? মোৰ ভণ্টি আছিলে, এতিয়া ছাৰ মই 2012 চনত মই কৰ্মসূত্ৰে মই ঘৰৰ পৰা মানে বাহিৰত আছিলোঁ, তো 2015ত মোৰ বিয়া হৈছে, তো বিয়াৰ আগে আগে মই ঘৰত আহিছোঁ, এনে গম পাওঁ 2012ৰ পৰা 2015ৰ ভিতৰতে বিয়া হৈছে।